ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকৰ লগত এটা নতুন পাঠ আলোচনা কৰিবলৈ লৈছোঁ আৰু পাঠটোৰ নাম হৈছে পৰমাণুৰ গঠন ষ্ট্ৰাকচাৰ অফ দি এটম। এই পাঠটোত তোমালোকে বিভিন্ন বৈজ্ঞানীয়ে আগবঢ়োৱা বিভিন্ন পৰমাণুৰ গঠনৰ বিষয়ে জানিবলৈ পাবা আৰু লগতে এই যিবোৰ পৰমাণুৰ গঠন তাৰ কিছুমান সীমাবদ্ধতা আছে সেইবোৰৰ বিষয়েও আমি জানিবলৈ পাম। আৰু আজিৰ আলোচনাৰ বিষয়কেইটা হৈছে প্ৰথম কেনেল ৰশ্মি কি, দ্বিতীয়তে থমছনৰ পৰমাণুৰ আৰ্হিৰ বিষয়ে জানিবলৈ পাৰিম আৰু তৃতীয়তে ৰাদাৰফৰ্ডৰ পৰমাণুৰ আৰ্হিৰ বিষয়ে আমি জানিবলৈ পাৰিম। এতিয়া প্ৰথমে আমি আলোচনা কৰিম কেনেল ৰশ্মিনো কি। ই গোল্ডষ্টেইন নামৰ এজন বৈজ্ঞানীয়ে বিশেষ ধৰণৰ ৰন্ধ্ৰবিশিষ্ট কেথড ব্যৱহাৰ কৰি বিদ্যুৎ মক্ষণনলী পৰীক্ষাটো পুনৰাই কৰিছিলে আৰু তেওঁ দেখিছিলে যে কেথডৰ ৰন্ধ্ৰৰ মাজেৰে এবিধ নতুন বিকিৰণ পাৰ হৈ আহিছে আৰু এই ৰশ্মিবিধকে তেওঁ কেনেল ৰশ্মি বুলি কৈছিলে কাৰণ ইহঁতে কেথডৰ সুৰংগৰ মাজেৰে সৰকি আহিছিলে। কেনেল ৰশ্মিক এনড ৰশ্মি বা ধনাত্মক ৰশ্মি বুলিও কোৱা হয়। এতিয়া আমি পৰমাণুৰ গঠনৰ সম্পৰ্কে আলোচনা কৰিম। পৰমাণু গঠনৰ আৰ্হি উপস্থাপন কৰা প্ৰথমজন বৈজ্ঞানীয়ে আছিল জে জে থমছন। এতিয়া আমি জে জে থমছনৰ পৰমাণুৰ আৰ্হিৰ বিষয়ে অলপ আলোচনা কৰিম। থমছনে তেওঁৰ পৰমাণুৰ আৰ্হিটো এটা তৰমুজৰ লগত তুলনা কৰিছিলে। তেওঁ কৈছিলে যে তৰমুজ এটাৰ খাব পৰা ৰঙা অংশৰ দৰে গোটেই পৰমাণুটোত ধনাত্মক আধান বিস্তৃত হৈ থাকে। ইলেক্ট্ৰনবোৰ তৰমুজৰ গুটিবোৰৰ দৰে ধনাত্মক আধানৰ গোলকটোত সিঁচৰিত হৈ থাকে। তেওঁ এই পৰমাণুৰ আৰ্হিটোক পুডিঙৰ লগতো তুলনা কৰিছিলে। তেওঁ কৈছিলে যে ধনাত্মক আধানৰ গোলক এটাৰ ভিতৰত থকা ইলেক্ট্ৰনবোৰ গোলাকৃতিৰ পুডিং এটাত থকা খিচমিচবোৰৰ দৰে। থমছনৰ মতে পৰমাণু এটা ধনাত্মকভাৱে আৰ্হিত একোটা গোলক আৰু ইলেক্ট্ৰনবোৰ ইয়াত সোমাই থাকে। দ্বিতীয়তে ঋণাত্মক আৰু ধনাত্মক আধান সমান মানৰ হয়, সেইবাবে পৰমাণু এটা বৈদ্যুতিকভাৱে প্ৰসম হয়। থমছনৰ পৰমাণুৰ আৰ্হিয়ে পৰমাণুবোৰ যে বৈদ্যুতিকভাৱে প্ৰসম তাক ব্যাখ্যা কৰিব পাৰিছিল কিন্তু তাত কিছুমান সীমাবদ্ধতা আছিল। এতিয়া জে জে থমছনৰ পৰমাণুৰ আৰ্হিৰ অনুসৰি পৰমাণু এটা ধনাত্মকভাৱে আৰ্হিত গোলক য'ত ইলেক্ট্ৰনবোৰ সোমাই থাকে। তাৰমানে পৰমাণু এটাত ইলেক্ট্ৰন আৰু প্ৰট'নবোৰ গোটেই পৰমাণুটোত সিঁচৰিত হৈ থাকে। অৱশ্যে পৰৱৰ্তী সময়ত ৰাদাৰফৰ্ডৰ আলফা কণা বিচ্ছুৰণ পৰীক্ষাটোৰ দ্বাৰা সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল যে পৰমাণুৰ ভৰ আৰু ধনাত্মক আধান পৰমাণুৰ কেন্দ্ৰত অৱস্থিত নিউক্লিয়াছ বুলি কোৱা
এক ক্ষুদ্ৰ স্থানত কেন্দ্ৰভূত হৈ থাকে। গতিকে থমছনৰ পৰমাণুৰ আৰ্হিয়ে অন্য বিজ্ঞানীয়ে কৰা পৰীক্ষাসমূহৰ ফলাফল ব্যাখ্যা কৰিব পৰা নাছিল, আৰু এইটোৱে হৈছে থমছনৰ পৰমাণুৰ আৰ্হিৰ মুখ্য সীমাবদ্ধতা। ইয়াৰ পিছত আমি আলোচনা কৰিম ৰাদাৰফোর্ডৰ পৰমাণুৰ আৰ্হিৰ বিষয়ে। ৰাদাৰফোর্ড নামৰ এজন বৈজ্ঞানীয়ে পৰমাণুত ইলেক্ট্ৰনবোৰ কেনেদৰে সজ্জিত হৈ থাকে সেই কথা জানিবলৈ এবিধ পৰীক্ষা চলাইছিল। এই পৰীক্ষাত তেওঁ তীব্ৰবেগী আলফা কণা কিছুমানক সোণৰ পাতৰ মাজেদি পাৰ হৈ যাবলৈ দিছিল, আৰু ইয়াৰ ফলত তেওঁ দেখা পাইছিল যে সৰহভাগ তীব্ৰবেগী আলফা কণা সোণৰ পাতখনৰ মাজেৰে পোনে পোনে পাৰ হৈ গৈছিল। দ্বিতীয়তে, কিছুমান আলফা কণা পাতখনৰ দ্বাৰা কিছু পৰিমাণে বিক্ষেপিত হৈছিল, আৰু তৃতীয়তে, প্ৰতি 12,000টা কণাত একোটাকৈ কণা প্ৰতিক্ষেপিত হোৱা দেখা পাইছিলে। ৰাদাৰফোর্ডৰ আলফা কণা বিস্ফোৰণ পৰীক্ষাটোৰ পৰা কিছুমান সিদ্ধান্ত গ্ৰহণ কৰিছিলে। প্ৰথমে, পৰমাণুৰ ভিতৰৰ সৰহভাগ ঠাই শূন্য বুলি কৈছিল, কাৰণ সৰহভাগ আলফা কণা বিক্ষেপিত নোহোৱাকৈ সোণৰ পাতখনৰ মাজেদি সৰকি গৈছিল। দ্বিতীয়তে, খুব কম সংখ্যক কণা গতিপথৰ পৰা বিক্ষেপিত হৈছিল। ই ইয়াকে বুজায় যে পৰমাণু এটাত ধনাত্মক আধানে নিচেই কম ঠাই অধিকাৰ কৰি থাকে। তৃতীয়তে, আলফা কণাবোৰ নিচেই ক্ষুদ্ৰ অংশ এটা 180 ডিগ্ৰী কোণত বিক্ষেপিত হৈছিল। ই সোণৰ পৰমাণুৰ এটাৰ সমস্ত ধনাত্মক আধান আৰু ভৰ পৰমাণুটোৰ ভিতৰত নিচেই কম আয়তনত কেন্দ্ৰভূত হৈ থকাটো বুজাইছিলে। সেয়েহে ৰাদাৰফোর্ডৰ পৰমাণুৰ আৰ্হিৰ বৈশিষ্ট্যসমূহ হৈছে, প্ৰথমতে, পৰমাণুত ধনাত্মক আধানযুক্ত এটা কেন্দ্ৰ থাকে, ইয়াক নিউক্লিয়াছ বোলা হয়। পৰমাণু এটাৰ প্ৰায় সকলোখিনি ভৰ এই নিউক্লিয়াছটোতেই থোপ খাই থাকে। দ্বিতীয়তে, নিউক্লিয়াছটোৰ চাৰিওফালে কিছুমান সুনিৰ্দিষ্ট কক্ষপথত ইলেক্ট্ৰনবোৰ ঘূৰি থাকে। এই কক্ষপথবোৰক অৰ্বিট বুলিও কোৱা হয়। তৃতীয়তে, পৰমাণুৰ আকাৰৰ তুলনাত নিউক্লিয়াছৰ আকাৰ নিচেই সৰু। এতিয়া আমি আলোচনা কৰিম ৰাদাৰফোর্ডৰ পৰমাণু আৰ্হিৰ সীমাবদ্ধতা। আমি সকলোৱে জানো যে বৃত্তাকাৰ কক্ষপথত ইলেক্ট্ৰনৰ পৰিভ্ৰমণ সুস্থিৰ নহয়, কাৰণ বৃত্তাকাৰ কক্ষপথত যিকোনো কণাৰ ত্বৰণ ঘটে। ত্বৰণৰ সময়ত আধানযুক্ত কণাই শক্তি বিকিৰণ কৰে। এনেদৰে ঘূৰি থাকোঁতে ইলেক্ট্ৰনে শক্তি হেৰুৱাব আৰু শেষত নিউক্লিয়াছত পতিত হ'ব। এইটো হোৱা হ'লে পৰমাণুবোৰ অতিশয় অশান্ত হ'লহেঁতেন, আৰু আমি যি ৰূপত পদাৰ্থক জানো তেনে ৰূপত পদাৰ্থ নাথাকিলহেঁতেন। আমি জানো যে পৰমাণুসমূহ সম্পূৰ্ণৰূপে সুস্থিৰ।
সেয়েহে আজিৰ ক্লাছটোত আমি আলোচনা কৰিলোঁ প্ৰথমে ক্ৰেনেল ৰশ্মিনো কি, দ্বিতীয়তে থমছেনৰ পৰমাণুৰ আৰ্হিৰ বৈশিষ্ট্য আৰু সীমাবদ্ধতা, তৃতীয়তে ৰাদাৰফৰ্ডৰ পৰমাণুৰ আৰ্হিৰ বৈশিষ্ট্য আৰু সীমাবদ্ধতা। উক্ত আলোচনাৰ ওপৰত তোমালোকে এই গৃহকৰ্মকেইটা কৰিবলৈ চেষ্টা কৰিবা। প্ৰথমটো প্ৰশ্ন, থমছেনৰ পৰমাণুৰ আৰ্হিৰ বৰ্ণনা কৰা। দ্বিতীয়তে ৰাদাৰফৰ্ডৰ পৰমাণুৰ আৰ্হিৰ সীমাবদ্ধতাসমূহ কি কি, আৰু তৃতীয়তে ৰাদাৰফৰ্ডৰ পৰীক্ষাটোত পাতল সোণৰ পাতত কিহেৰে অভিঘাত কৰা হৈছিলে।